नमस्कार प्रिय दर्शक, मैं मुन्मी आपनालोक सकलोके मोर यूट्यूब चेनेल पुनरबार बहुत बहुत स्वागतम जानाइछो। आशा करिछो सकलो भाले आछे। दर्शक सकल, आजि ए भिडियोटोर जरियते मैं आपनालोकर लगत ढाबा स्टाइल मटन ग्रेवी रेसिपिटो शेयर करिम। ढाबात खाय आमी सबे भाल पाऊं, बिशेषके ढाबात चिकेन आरु मटन खाबले बहुत स्वाद हय, बहुत टेस्टी हय। तेलके तात कि कि व्यवहार करे, केनेकै नि ए रेसिपि बनाय, आहक ए भिडियोटोर जरियते आमीओ बनाओ। रेसिपिटोर कारणे मैं छागल मांग आधा के जी लैछो, 100 ग्राम दई, नेमु टेंगा, 250 ग्राम पियाज, जलकिया काजू केटामान, स्वाद अनुसरी निमक, हालधि आधा चामुच, चिली पाउडर 1 चामुच, गरम मसला 1 चामुच, जीरा गुड़ी 1 चामुच, धनिया गुड़ी 1 चामुच और गुटी जालुक आधा चामुच और लगते आधा नहरु पेस्ट। প্রথমতে মই দইখিনি মাংখত দি লৈছো। এতিয়া মই গৰম মছলা, চিলি পাউডাৰ, হালধি আৰু নিমখ গোটেইখিনি ইয়াতে দিলম। এতিয়া নেবু টেঙা ৰসখিনি ইয়াতে চেপি লম। ইয়াতে মই 1 চামুচ আদা নহৰু পেষ্ট দিলম। এতিয়া এই গুটিখিনি মই ভালকে মিক্স কৰি লম। এতিয়া এইখিনি মিক্স হৈ গ'ল। এইখিনি মই ফ্ৰিজত 1 ঘণ্টা ৰেষ্ট কৰিবলৈ থৈ দিম। কেৰাহীত মই তেল দি লৈছোঁ। ইয়াৰ পিছত আধাখিনি পিঁয়াজ আৰু কাজুখিনি মই ইয়াতে দি লৈছোঁ। বাকীখিনি পিঁয়াজ মই পিছত ব্যৱহাৰ কৰিম। এতিয়া এইখিনি মই ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। ইয়ার কালার চেঞ্জ হয়ে আহিছে, এয়া আৰু অকণমান মই ইয়াক ভাজি লম। এইখিনি ভাজি হৈ গ'ল। এইখিনি মই নমাই থৈ দিম ঠাণ্ডা হ'বলৈ আৰু পিছত মই ইয়াক পেষ্ট বনাই ব্যৱহাৰ কৰিম। সেই একেখন কেৰাহীতে মই তেল দি লৈছোঁ। তেলখিনি গৰম হৈ গ'ল। এতিয়া ইয়াতে মই 2 চামুচ আদা নহৰু পেষ্ট দি ল'ম। এইখিনি 2 মিনিটমান সময় মই ভালকৈ ভাজি ল'ম। এইখিনি ভাজি হৈ গ'ল। এতিয়া বাকী থৈ দিয়া পিঁয়াজখিনি ইয়াতে দি লৈছোঁ। এইখিনি মই কোমল হোৱালৈকে ভাজি ল'ম। পিঁয়াজখিনি হৈ গৈছে। এতিয়া ইয়াতে মই মাংসখিনি দি দিম। মাংসখিনি মই হাই ফ্লেমত 10 মিনিটমান ভাজি থাকিম।
এতিয়া মই এইখিনি একেবাৰে কম ফ্লেমত ঢাকন মাৰি দিম আৰু প্ৰায় 40 মিনিটমান ভাজি থাকিম। মাজে মাজে চেক কৰি চাম। মাংসখিনি ভাজি থকা এতিয়া প্ৰায় 20 মিনিটমান হৈ গ'ল। চাওক ইয়াৰ কালাৰটো কিমান ধুনীয়া চেঞ্জ হৈ আহিছে। এইখিনি মই আৰু 10 মিনিটমান সময় ভাজিম। তাৰ পিছতে মই বাকী থকা মছলাখিনি জিৰা পাউডাৰ, ধনিয়া পাউডাৰ, গুটি জালুকৰ পাউডাৰ এইখিনি ইয়াতে দি দিম। এয়া মই বাকী মছলাখিনি দি দিলোঁ আৰু মই যিখিনি পিঁয়াজ আৰু কাজু ভাজি থৈছিলোঁ সেইখিনি মই পেষ্ট বনাই ইয়াতে দি লৈছোঁ। লগতে মই তিনিটা কেঁচা জলকীয়া লৈছোঁ। আপোনালোকে যিমান জ্বলা খায় সিমান পৰিমাণে আপোনালোকে জ্বলা দিব পাৰিব। এইখিনি মই ভালকৈ মিক্স কৰি ল'ম। এতিয়া ইমান ধুনীয়া গোন্ধ আহিছে, কৈছোঁ নহয় মোৰতো এতিয়াই খাওঁ খাওঁ লাগিছে। কিন্তু আৰু অকণমান সময় ৱেইট কৰিব লাগিব বাৰু। এইখিনি মই আৰু 5 মিনিটমান ঢাকি থৈ দিম। এতিয়া এইখিনিতে মই আৰু অকণমান নিমখ দি লৈছোঁ। যিহেতু মই চিকেনখিনি মেৰিনেট কৰোঁতেহে নিমখ ব্যৱহাৰ কৰিছিলোঁ আৰু এইখিনি মই গ্ৰেভি কৰিম, সেইকাৰণে আৰু অকণমান নিমখ দি লৈছোঁ। লগতে মই এতিয়া গৰম পানী দি দিম। আপোনালোকে গ্ৰেভি যিমানখিনি থ'ব বিচাৰে, যিমান ডাঠ বা পাতল থ'ব বিচাৰে সেই পৰিমাণে আপোনালোকে পানী দি ল'ব। এতিয়া এইখিনি মই ঢাকি থৈ দিম লো ফ্লেমত আধা ঘণ্টাৰ কাৰণে। আধা ঘণ্টা হৈ গ'ল। এয়া আমাৰ মটন গ্ৰেভি ৰেডি। কিমান ধুনীয়া লাগিছে চাবলৈ আৰু ইমান ধুনীয়া গোন্ধাইছে নহয়। দেখিবলৈ যিমান ধুনীয়া হয় খাবলৈও ইমান টেষ্টি হয়। এইটো একেবাৰে শেষত মই ইয়াত আৰু অকণমান গৰম মছলা দি ল'ম। গৰম মছলা দি লৈছোঁ আৰু লগতে কচুৰি মেথি অকণমান মই ইয়াত দিম। কচুৰি মেথি দিলে ইয়াৰ গোন্ধটো আৰু ধুনীয়া হৈ যায়। এয়া মটন গ্ৰেভি ৰেডি হৈ গ'ল। এইখিনি মই 2 মিনিটমান থৈ পিনে মই নমাই দিম। চাওক কিমান ধুনীয়া গ্ৰেভি হৈছে। আমাৰ মটন গ্ৰেভি ধাবা ষ্টাইল ৰেডি হৈ গ'ল। এতিয়া খাবলৈহে দেৰি। এয়া ধাবা ষ্টাইল মটন গ্ৰেভি ৰেডি হৈ গ'ল। দেখিবলৈ যিমান ধুনীয়া হয় খাবলৈও ইমান টেষ্টি হয়। আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব। যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো চাই ভাল লাগিলে আৰু এনেকুৱা ধৰণৰ ভাল ভাল ভিডিঅ' আগলৈও পাই থাকিবলৈ মোৰ চেনেলটো সোনকালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আকৌ লগ পাম নতুন ভিডিঅ'ৰ সৈতে। তেন্তে আজিলৈ ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।